हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोके चाই আছে rzktutorial আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে যিসকলৰ ড্ৰাইভিং লাইসেন্স আছে তেওঁলোকৰ বিষয়ে হয় ফ্ৰেন্ড ড্ৰাইভিং লাইসেন্সৰ বেয়া খবৰ আহিছে আপোনাৰ ড্ৰাইভিং লাইসেন্স যদি ৰিনিউ নকৰি তেতিয়ালে আপোনাৰ নতুনকৈ আকৌ ড্ৰাইভিং লাইসেন্স বনাব লাগিব নহলে আপোনাৰ ড্ৰাইভিং লাইসেন্স কেনসেল হ'ব তাহক নিউজটো চাও কি কৈছে তাৰ আগতে আপোনালোকক আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়ালে সাবস্ক্ৰাইব কৰিব আৰু মোৰ প্ৰতিটো ভিডিও লাইক কৰি যাব কিয়নো আপোনালোকে এটা কৰি লাইক কৰি দিলে আমি আগলৈ ভিডিও বনাবলৈ উৎসাহ পাওঁ তো ফ্ৰেন্ড স্টার্ট নাও ইয়াত কৈছে কি যে ড্ৰাইভিং লাইসেন্স নৱীকৰণৰ ক্ষেত্ৰত চৰকাৰে নতুন নিয়ম আনিছে এতিয়াৰ পৰা যদিহে মেয়াদকলৰ এবছৰৰ ভিতৰতে আপুনি লাইসেন্সখন ৰিনিউ নকৰে তেন্তে ভীষণ সমস্যাত পৰিব কিয়নো সংশোধিত যান-বাহন আইন মতে এবছৰৰ ভিতৰত লাইসেন্স ৰিনিউ নকৰা সকলে আৰম্ভণিৰ পৰা কৰিব লাগিব লাইসেন্স বনোৱাৰ কাম তাৰপিছত ইয়াত কৈছে যে ফলত আপুনি 20 নম্বৰৰ কম্পিউটাৰাইজ পৰীক্ষাত বহাৰ বাবে আবেদন কৰাৰ লগতে 30 দিন লৈকে পার্মানেন্ট মানে স্থায়ী লাইসেন্সৰ বাবে অপেক্ষা কৰিব লাগিব উল্লেখযোগ্য যে বৰ্তমান মেয়াদকলৰ ড্ৰাইভিং লাইসেন্সৰ ক্ষেত্ৰত 500 টকাৰ জৰিমনা বিহা হয় মহাৰাষ্ট্ৰত এই নতুন নিয়ম কঠোৰভাৱে কাৰ্যকৰী কৰা হৈছে তাৰ ৰিজিয়নেল ট্ৰান্সপোর্ট অফিচাৰ অভয় দেশপাণ্ডে কয় সংশোধিত যান-বাহন আইন মানি চলিবলৈ আমি বাধ্য মহাৰাষ্ট্ৰৰ 50টা আৰটিঅতেই ইয়াক কাৰ্যকৰী কৰা আৰম্ভ হৈছে তো তাৰপিছত আকৌ কৈছে যে লাইসেন্সৰ মেয়াদ উকলি যোৱা উক্ত আবেদনকাৰী সকলৰ ক্ষেত্ৰত অন্য কোনো বিশেষ ব্যৱস্থা নাথাকে বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে তেওঁলোকেও অন্য আবেদনকাৰী সকলৰ সৈতে লাইনত থিয় হৈ লাৰ্নাৰ্স লাইসেন্সৰ বাবে আবেদন কৰিব লাগিব তো ফ্ৰেন্ড এই ভিডিওটো আপোনালোকৰ বন্ধুৰ লগত শেয়াৰ কৰি দিয়ক কিয়নো আপোনাৰ এটা শেয়াৰে আপোনাৰ আন দুজন বন্ধুৰ যাতে সহায় হ'ব পাৰে সেইভাবে এই ভিডিওটো এতিয়া শেয়াৰ কৰি দিয়ক তো ফ্ৰেন্ড আজিলৈ ইমানেই যদি ভাল লাগিছে নিশ্চয় লাইক কমেন্ট সকলোবিলাক কৰি থব